এইটো ক্ষেত্ৰত মই এইটো ভাবিম যে তেওঁ কোৱাৰেণ্টাইন কৰি ল'ব লাগে, 14 দিনত কোৱাৰেণ্টাইন কৰিব লাগে, নিশ্চয় তেওঁৰ জ্বৰ আহিছে। কাৰণ এই ধৰণৰ মন্তব্য যদি এই আহমদ কৰি আছে, আজি মোক এটা কথা কওক, 3,20,00,000 মানুহ অসমত তেওঁলোকে 40 দিন বা 50 দিন ধৰি পেলাই তেওঁলোকে ত্যাগ কৰিলে, ঘৰৰ পৰা ওলোৱা নাই, বজাৰত যোৱা নাই, দোকান পথত যোৱা নাই, তেওঁলোকে নিজৰ ব্যৱসায় এৰি দিছে, ইমান কষ্ট কৰি পেলাই তেওঁলোকে 40 দিন 50 দিন কটালে, আৰু হঠাৎ তৰুণ গগৈ ডাঙৰীয়াক তেওঁৰ এটা প্ৰেম দেখালে যে গোটেই মানুহখিনি লৈ আহিবলৈ বাহিৰৰ পৰা, তো 3,40,00,000 মানুহৰ যিটো ত্যাগ, এতিয়া কি 5,00,000 মানুহ আহি পেলাই কি সব নষ্ট কৰি দিব নেকি? আমি কি আকৌ শূন্যৰ পৰা আৰম্ভ কৰিম নেকি? এইটোতো হ'ব নোৱাৰে। 3,40,00,000 মানুহৰ ত্যাগৰ বিনিময় তৰুণ গগৈ ডাঙৰীয়াই যদি এই কথাটো কৈছে, মই ভাবোঁ মই ধিক্কাৰ দিওঁ। বাংলাদেশী মুছলমান যদি অসমলৈ আহিছে, তৰুণ গগৈ এণ্ড হিজ কোম্পানী, কোম্পানী নহয় মানে কি কয় এইটো পাৰ্টি, কোম্পানী বুলিয়ে ক'ব পাৰি, গান্ধী কোম্পানী বা নেহৰু কোম্পানী, তাতে এইকাৰণে তেওঁলোকৰ যিটো চিন্তাধাৰা, এই চিন্তাধাৰাৰে ভাৰত এতিয়া নচলে। এতিয়া নৰেন্দ্ৰ মোদীৰ চিন্তাধাৰাৰে ভাৰত চলিব। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চিন্তাধাৰাৰে এতিয়া অসম চলিব। এইকাৰণে তেওঁ ইমান চিন্তা কৰিব দৰকাৰ নাই, তেওঁলোকৰ যুগ পাৰ হৈ গ'ল, তেওঁলোকৰ যুগ পাৰ হৈ গ'ল। তেওঁলোকক ৰাইজে এতিয়া কোৱাৰেণ্টাইন কৰি দিছে, আৰু ৰাইজে 14 দিনৰ কাৰণে কোৱাৰেণ্টাইন কৰা নাই, এতিয়া 5 বছৰৰ কাৰণে কোৱাৰেণ্টাইন কৰিছে, আগন্তুক দিনত পাৰ্মানেণ্ট কোৱাৰেণ্টাইন কৰি দিব ৰাইজে। সেইকাৰণে তেওঁলোকে ইমান মন্তব্য এইবিলাক কৰিব নালাগে। ছাৰ, আৰু এটা কথা, দুদিনমানৰ আগতে আমাৰ হাবাইপুৰৰ যি অঞ্চলত এজন এটা গো বধ কৰি পেলাই পেলাই থোৱা হৈছিলে, তাৰ মুণ্ডটো আছিলে, কেনেধৰণৰ পৰিস্থিতি লকডাউনৰ মাজত হোৱাৰ কি কাৰণ থাকিব পাৰে, কিবা মানে কি গোন্ধ পায় আপুনি এই বিষয় লৈ? চাওক, গোন্ধটোতো স্পষ্ট, কাৰণ আজি গোটেই বিশ্ব কৰোণা ভাইৰাছ লৈ যুঁজি আছে, কিন্তু ইছলামিক ৰাষ্ট্ৰবিলাক তেওঁলোকৰ মানসিকতা কিন্তু এতিয়াও পৰিৱৰ্তন হোৱা নাই। তেওঁলোকে এতিয়াও আমাৰ সৈনিকৰ ওপৰত আক্ৰমণ কৰি আছে, কাশ্মীৰত বা বাংলাদেশ বৰ্ডাৰত। সেইকাৰণে ইছলামিক ৰাষ্ট্ৰৰ মানুহবিলাক, তেওঁলোকৰ যিটো মনোভাৱ সেইটো আমি দেখা পাইছোঁ, তেওঁলোকৰ যিটো জিহাদী মানে চিন্তাধাৰা তেওঁলোকে কেতিয়াও এৰিব নোৱাৰে। তেওঁলোকে যি প্ৰকাৰে হিন্দুসকলক অত্যাচাৰ কৰিছে পাকিস্তানত, আজি কৰোণা ভাইৰাছৰ কাৰণে মানে গভৰ্ণমেণ্টৰ পৰা যিটো অনুদান দিয়া গৈছে, তেওঁলোকে হিন্দুসকলক দিয়া নাই। আমিতো ইয়াতে মুছলমানকতো বঞ্চিত কৰা নাই, আমাৰ ভাৰতবৰ্ষততো আমি যেনেকৈ হিন্দুক সহায় আগবঢ়াইছোঁ, আমি মুছলমানকো তেনেকৈ আগবঢ়াইছোঁ। কিন্তু পাকিস্তানত এইটো হোৱা নাই কিয়, বাংলাদেশত এইটো কিয় হোৱা নাই, কাৰণ তেওঁলোকৰ এইটো চিন্তা